প্রায় 24 ঘণ্টাৰ সময়ো বেছি হ'ল আৰু এয়া হ'ল পূবঘৰণীয়াৰ বাট। পূবঘৰণীয়াৰ বাটত কালি ৰাতি দুডালকৈ ইলেক্ট্ৰিক খুঁটা ভাঙি যোৱাৰ পিছত এতিয়ালৈকে কিন্তু না খুঁটা ৰাস্তাৰ পৰা এনেকুৱাকৈ উঠোৱা হৈছে, না ইয়াত বিজুলী আকৌ ব্যাহত কৰা হৈছে, বিজুলী ব্যাহত কৰা হৈছে। আৰু চবৰ গাড়ী মটৰ এনেকুৱাকৈ আহি আধা বাটৰ পৰা দেখি আকৌ ঘূৰি উভতি যাবলগীয়া হৈছে, কাৰণ কালি গোটেই দিনটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে বা আজি ৰাতিপুৱালৈকে ইয়াত এনেকুৱাকৈ এই খুঁটাবোৰ উঠাই দিয়া হোৱা নাই, ৰাস্তাত পৰি থকা তাঁৰবোৰ কটা নাই, আঁতৰাই দিয়া হোৱা নাই, ইয়াত বিজুলী আকৌ ৰিকানেক্ট হোৱা নাই। চ' কোৱা হৈছে যে গুৱাহাটীৰ প্ৰায় 70% ঠাইত বিজুলী আহিছে, কিন্তু প্ৰায় 30% ঠাইত এতিয়াও বিজুলী আহিব বাকী আছে। ৰিমালৰ ঘূৰ্ণীবতাহৰ ফলত গছ পৰাৰ বাবে এনেকুৱাকৈ খুঁটাবোৰ ভাঙি গৈছে আৰু এতিয়াও পৰিস্থিতি কিন্তু ইয়াত সামান্য হোৱা নাই। ৰাইজে আশা কৰে যে আজি হয়তো APDCLৰ মানুহ ইয়ালৈ আহিব, আহি এই যি খুঁটাটো ভাঙি আছে সেই চফা কৰি আকৌ ইয়াত ৰিকানেক্ট কৰা হ'ব বা বস্তুখিনি আকৌ ঠিক ঠাক কৰা হ'ব। বিদ্যুতৰ এই দুটা খুঁটা ভাঙি পৰাৰ পিছত আজিলৈকে কিন্তু এতিয়ালৈকে APDCLৰ কোনো কৰ্তৃপক্ষই বা প্ৰশাসনে আহি সেই খুঁটাকেইটা অঁতৰাব নোৱাৰিলে বা সময় উলিয়াব নোৱাৰিলে। পূবঘৰণীয়াৰ এইটো অঞ্চলত পৰহি ৰাতিৰ পৰাই এনেকৈ বিজুলী নাই আৰু দেখিছে যে এয়া চব এয়া হৈ গ'ল পূবঘৰণীয়াৰ এই ৰাস্তা নোৱাৰিবতে মানুহে হ'ল বুলি ভাবি ওলাই আহিছে কিন্তু এতিয়ালৈকে অহা নাই, হোৱা নাই। চব দেখুৱাইছোঁ গোটেই পথছোৱাত এতিয়াও বিজুলী তাঁৰ কেবুল হাই টেনশ্যন ৱায়াৰ চব ৰাস্তাতে এনেকুৱাকৈ আছে। খুঁটা দুটা ভঙাৰ বাবে গোটেই দূৰ দূৰণি অঞ্চলৰ কেবুলবোৰ মহতিয়াই লৈ আহিছে। এতিয়ালৈকে এইটো অঞ্চলত ইলেক্ট্ৰিচিটি ৰিকানেক্ট কৰিব পৰা হোৱা নাই, কাৰণ প্ৰমুখকৈ দুটা খুঁটা, ডাঙৰ ডাঙৰ খুঁটা, এই চানমাৰী ছাবষ্টেশ্যনৰ পৰা মানে তাৰ পৰা হাই টেনশ্যন ৱায়াৰবোৰ আহে আৰু এই পূবঘৰণীয়াৰ এই অৱস্থা। ৰাইজৰ আশা যে আজি হয়তো ঠিক কৰি দিব পৰা যাব ব্যৱস্থাটো।